নমস্কাৰ, আজি বাতৰি পঢ়িছোঁ মই সুনমিলিতি চপি। যোৱা 21 তাৰিখে KSA ডিফু ৰিজনেল কমিটি আৰু গ্ৰেটাৰ ডিফু বাজাৰ কমিটিৰ তৰফৰ পৰা ডিফুবাসী ইউথসকলক সহায় সহযোগিতা আগবঢ়ায়। আজি 24 জানুৱাৰী ডিপুটি কমিশনাৰৰ ওচৰত এখন নিবেদন পত্ৰিকা আগবঢ়ায়। আজি 24 জানুৱাৰীত ডিপুটি কমিশনাৰৰ ওচৰত এখন নিবেদন পত্ৰিকা আগবঢ়োৱা হৈছে। নিবেদন বিষয়টো হ'ল ডিফু টাউন এৰিয়াৰ কম বয়সৰ ল'ৰা ছোৱালীয়ে কিছুমান ঠাই আৰু ৰেষ্টুৰেণ্টসমূহত ৰাতি 10 বজাৰ পিছত অসামাজিকতা ব্যৱস্থাপনা গঢ়ি তোলাৰ ওপৰত এটা নিৰ্দিষ্ট নিৰ্দেশ জাৰি কৰা। এই নিবেদন পত্ৰিকাখন কাৰ্বি আংলং এছ'চিয়েশ্যন লামডিং ৰোড, কাৰ্বি আংলং ৱমেন জাষ্টিছ ফৰাম, ষ্টুডেণ্টছ এণ্ড ইউথ ফৰ জাষ্টিছ, কাৰ্বি নিমছত চিংথৰা চং, কাৰ্বি আংলং পিপলছ ৰাইট প্ৰটেকশ্যন কমিটি, ইউনাইটেড কাৰ্বি আংলং ৱমেন এছ'চিয়েশ্যন, ইউনাইটেড কাৰ্বি ইউথ এছ'চিয়েশ্যন, কাৰ্বি আনএমপ্লয়েড অৰ্গেনাইজেশ্যন, অল ইণ্ডিয়া প্ৰগ্ৰেছিভ ৱমেনছ এছ'চিয়েশ্যন, অল ইণ্ডিয়া ষ্টুডেণ্টছ এছ'চিয়েশ্যন, ৰেভলিউচনেৰী ইউথ এছ'চিয়েশ্যন আৰু ষ্টুডেণ্টছ ইউথ কাউঞ্চিলৰ দ্বাৰা জমা দিয়া হৈছে। আজি 24 জানুৱাৰীত বোকাঘাট খেলপথাৰত শান্তি সমদল অনুষ্ঠিত হয়। আজি 24 জানুৱাৰীত বোকাঘাট খেলপথাৰত শান্তি সমদল অনুষ্ঠিত হয়। সেই অনুষ্ঠানত অসমৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল আৰু বিত্তমন্ত্ৰী তথা শিক্ষামন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা, কাৰ্বি আংলং অট'নমাছ কাউঞ্চিলৰ CM তুলিৰাম আৰু MP হৰেণ সিং বেসহ আন AGP মন্ত্ৰীসকলো উপস্থিত হৈছে। আজিৰ বাতৰি ইমানতে সমাপ্ত হ'ল। নমস্কাৰ।